নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো আজিৰ দিনটোৰ তাৎপৰ্য। আজি জুলাই মাহৰ 1 তাৰিখ শনিবাৰ 2023 বৰ্ষ আৰু অসমীয়া আহাৰ মাহৰ 15 তাৰিখ 1945 হক। আহিছো আজিৰ দিনটোৰ তাৎপৰ্যলৈ। আজি ৰাষ্ট্ৰীয় চিকিৎসক দিৱস। 1992 চনৰ পৰা ভাৰত চৰকাৰে প্ৰতি বছৰে 1 জুলাই দিনটোত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস হিচাপে পালন কৰি আহিছে। 1 জুলাই দিনটোত ভাৰতীয় চিকিৎসা ক্ষেত্ৰৰ মহিৰুহ পশ্চিমবংগৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী ভাৰত ৰত্ন ডাক্তৰ বিধান চন্দ্ৰ ৰায়ৰ জন্মদিন পৰাৰ লগতে একেটা তাৰিখতে 80 বছৰ বয়সত তেখেতৰ মৃত্যু হৈছিল। সেয়েহে 1 জুলাই তাৰিখটোত ভাৰতৰ মহান চিকিৎসক ডাক্তৰ বিধান চন্দ্ৰ ৰায়ৰ সোঁৱৰণত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস হিচাপে পালন কৰি সকলো চিকিৎসকৰ প্ৰতি কৃতজ্ঞতা প্ৰদৰ্শন কৰা হয়। 1879 চনৰ ভাৰতত প্ৰথম পুৰস্কাৰৰ প্ৰচলন হৈছিল আজিৰ দিনটোতেই। 1948 চনত গুৱাহাটী আৰু শ্বিলঙৰ প্ৰথম অনাতাঁৰ কেন্দ্ৰ স্থাপনো হৈছিল আজিৰ দিনটোতেই। আজিৰ দিনটোৰ আন এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হ'ল যে 1965 চনত আজিৰ দিনটোতেই ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছিল। 1990 চনৰ আজিৰ দিনটোত ক্ৰীড়া বিষয়ক অসমীয়া পষেকীয়া খেল সংবাদৰ প্ৰস্তাৱনা সংখ্যাৰ প্ৰকাশ হৈছিল আৰু সম্পাদক আছিল সূৰ্য হাজৰিকা। আজিৰ দিনটোৰ আন এটা বৈশিষ্ট্য হ'ল যে আজি আন্তঃৰাষ্ট্ৰীয় কৌতুক দিৱস। আহিছোঁ আজিৰ দিনটোৰ শুভবাৰ্তালৈ, যে জীৱনটো আমি ভবাতকৈ সৰু, গতিকে কাৰোবাক বেয়া পাই কাৰোবাৰ প্ৰতি অভিযোগ ৰাখি অথবা কাৰোবাক ঘৃণা কৰি হৃদয়ত ৰাখি নথ'ব। জীৱনৰ বাবে কৰিবলগীয়া বহুত কাম আছে, সেয়েহে ভাল লগা কামবোৰ কৰি যাওক। ধন্যবাদ।